মাটির ধোঁয়া উলাই দিছে। নমস্কার, সকলকে স্বাগতম জানাইছো এটি নতুন ভিডিওলে। আর মই এতিয়া আছো নলবাড়ির মেইন টাউনত। মেইন টাউন মানে মেইন টাউনে হয়, ন্যাশনাল হাইওয়ের ওসরত। কিয় আহিছো সকলবিলাক কথা আপনাদের কম বাৰু, মানে প্রথমতে কিবা এটা দেখাই লম। এইফালে আমার মাটি গাঁৱৰপৰা অনা হৈছে, এইবিলাক পোস্ট আৰু বা এইবিলাক এতিয়া নমাই থকা হৈছে, কাৰণ এতিয়া এই মাটিখিনি পোতা হলে বাউণ্ডারি এটা দি দিম। আমি ইয়াতে এটুকুৰা মাটি লৈছিলোঁ, আমি মানে দেউতাই লৈছে। এই মাটিখিনিৰ কিছু কাম আছে, মানে মাটিখিনি পোতা হৈ গ'ল, তাত মানে বেৰ চেৰ লগাব লাগে। আজিহে এতিয়াহে মানে বুজিছোঁ মাটিৰ কাৰণে মানুহৰ কিয় কাজিয়া হয়, কিমান অকণমানি মাটি এটুকুৰা, এক কথা মাটিত কিমান দাম। আৰু কিনিবতো পাৰি, যেনে তেনে পইচাটো যোগাৰ কৰি কিনিব পাৰি, তাৰ পিছৰখিনি কিমান জেমেলা থাকে। অফিচিয়েলি কামবিলাক বহুত দিগদাৰী মাটিৰ কাম, সেইখিনি অভিজ্ঞতাও হ'ল। কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই যাম বাৰু। এতিয়া গাঁৱৰ পৰা পোষ্ট আনিছে। মাটি এইকাৰণে কিনিছোঁ যিহেতু আমাৰ নলবাৰী মেইন টাউনৰ পৰা গাঁৱলৈ অকণমান দূৰ। গাঁৱত মানে কি হয়, দেউতা মা অকলে থাকে। আৰু লগতে সপোন এটাও আছিল এটুকুৰা মাটি কিনা, ক্ৰয় কৰা। কাষত মোৰ এয়া আছে দিলীপ ভাইটি, দেখাম বাৰু দিলীপ ভাইটিকো। সপোনটো পূৰণ হ'ল বুলিব পাৰি, আৰু কিমান দূৰ সপোনটো আগুৱাব সেয়াও নাজানো। মানে সপোন দেখিব লাগে, কিমানখিনি পূৰণ হয় ময়ে ক'ব। গতিকে কিনিছোঁ যেতিয়া মাটিখিনি অকণমান চিজিল লগাই মেলি যাওঁ, আৰু মোৰো অহা নহয় গুৱাহাটীৰ পৰা। এতিয়া যিহেতু নেৰিকৰ স্কুল বন্ধ, সেইকাৰণে আহিলোঁ। দেউতা মাৰ কাৰণে কিনি থৈছোঁ, যদি পাৰোঁ কেতিয়াবালে ঘৰ বনাম। দেউতা মায়েতো গাঁৱত থাকিয়ে ভাল পায়, কিন্তু এটা সময় আহিব ন, যিখিনি সময়ত দেউতা মাহঁতক বহুত সহায়ৰ প্ৰয়োজন হ'ব, আৰু সেইকাৰণে কিনি থৈছোঁ। সঁচাকৈ দেই, মানুহৰ জীৱনটোত মানে কেতিয়া কি ঘটে কোনেও গম নাপায়, সেইকাৰণে কিনি থৈছোঁ। আৰু এতিয়া যিহেতু যিমান মাটিৰ দাম, মই ভাবোঁ মানুহে মাটি ক্ৰয় কৰিব লাগে। কাৰণ আমি মাটি টুকুৰা কিনা এবছৰ হ'ল, কিন্তু আজি সেই মাটি টুকুৰাৰ দাম বহুত বেছি বাঢ়ি গ'ল। কথা পাতি থাকিম, আপোনালোকক দেখাইও যাম। আৰু সকলোকে কৈছোঁ ৱেলকাম বেক টু মাই চেনেল নৈতিক নৱনীতা ব্লগছ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, ময়ো বৰ্তমান ঠিকে আছোঁ। আৰু ভিডিঅ'বিলাকত বহুত সঁহাৰি দিছে, মৰম দিছে, তাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। পোষ্টবিলাক নমাই থকা হৈছে, বাবিলাকো গাঁৱৰ পৰা দুজন দাদাক লৈ আহিছোঁ কাম কৰিবলৈ। এইখিনি হৈছে আমাৰ মাটি, আৰু এইফালে এয়া দাদাহঁতে কাম কৰি আছে। আজি এইবিলাক পোষ্ট আনিছোঁ, পোষ্টবিলাক দি টিং দিব মাটিটো নোযোৱাকৈ। সেইটো ন্যাশনেল হাইওয়ে, দেখিছেনে গাড়ি গৈ আছে। এইফালে মানুহে ঘৰ বান্ধিছে, এইফালে এয়া, সেইফালে বিল্ডিঙৰ কাম চলি আছে। সেইটো ন্যাশনেল হাইওয়ে, নেৰিকে মাটি আছে। বহুত ৰ'দ দিছে, একেবাৰে ভাগৰি গৈছোঁ, অৱস্থা নাই, ইয়াতে অকণমান বহি ল'লোঁ। আমার
হাজিরাত লাগি গেছে নাকি তাই বালি বেলা কি ভিন্দ শিকাই দিছে নাকি দিলীপ বদমাস চালা দিলীপ বদমাসে ভিডিও করেছে দে মাটির কারণে কিয় কাজিয়া লাগে ইমান যে কাজিয়া লাগে এতিয়া গম পালো মাটির ধোয়া উলাই দিছে এতিয়া লাহেকৈ পাঁচ বাজিবৰ হ'ল নিজে কাম নকৰিলে উপায় নাই যেহেতু দেউতা অসুখীয়া কৰিবই লাগিব যেহেতু আমাৰ ঘৰত কোনো ল'ৰা নাই সেইকাৰণে অকণমান সহায় কৰিলোঁ নিজে হাতে কামে লাগিলোঁ আজিলৈ এৰিছোঁ বাই বাই পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ যিসকলে মোৰ ভিডিঅ' চাই তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যিসকল নতুনকৈ আহিছে প্লিজ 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 ছাবস্ক্রাইব এটা কৰি দিব হা